Namaskar, swagatam janaisu, huprabhat, apuni chai ase Good Morning 18 studio of Magitashri. Pratham tu khobor. Rajnitir batori. Obohekhot jalpona kalponar ur pelai Trinamul Congressot jogdan korile Ripun Borai. Itimoddhe Ripun Borai Trinamul Congressot jogdan korar video prokash paise. Trinamul Congress e nijor Twitter handleot upload korile ei video. Hehotiyako jothesto sorsa solisil je Ripun Borai Congress tiyak koribo hoddo ji teo pod erisil Bhupen Bora daitto disil Pradesh Congressot teo sabhapati asil aru ei goraki Pradesh Congressot প্রাক্তন সভাপতিয়ে কংগ্রেস এৰিব বুলি হেহতিয়াকৈ যোৱা প্ৰায় দুদিনমান বিৰাট চৰ্চা হৈছিল আৰু তাৰ পিছতে আনুষ্ঠানিকভাৱে টিএমসি যোগদান কৰিলে দল ত্যাগ কৰিলে জি দলৰ হৈতে বছৰ পিছত বছৰ ধৰি সম্পৰ্ক আছিল ৰিপুন বৰা হে দল ত্যাগ কৰিছে ৰিপুন বৰা হৈতে তৃণমূল কংগ্ৰেছত যোগদান কৰিলে একেলগে প্ৰাক্তন বিধায়িকা তথা ৰিপুন বৰাৰ পত্নী মনিকা বৰায়ু কংগ্ৰেছ এৰি তৃণমূল কংগ্ৰেছত যোগদান কৰাৰ পিছত ৰিপুন বৰা কটাক্ষ কৰিছে কংগ্ৰেছৰ নেতাসকলে আৰু তীব্র কটাক্ষ কৰিছে বাক্য হেলেৰিছে উল্লেখযোগ্য যে ৰাজ্যসভা নিৰ্বাচনত ৰিপুন বৰাই পৰাজিত হোৱাৰ পিছৰে পৰা কংগ্ৰেছৰ প্ৰতি অতিষ্ঠ হৈ পৰিছিল ৰিপুন বৰাক প্ৰকাৰ ক্ষমতাৰ লোভত কংগ্ৰেছ এৰি তৃণমূল কংগ্ৰেছত যোগদান কৰিলে ৰিপুন বৰাই অভিযোগ আনিছে কংগ্ৰেছী নেতাসকলে মুহূৰ্তত যি আমি ভিডিঅ' দেখুৱাইছো আপোনালোকক এ টুইটাৰ হেণ্ডেলত আপলোড কৰিছে তৃণমূল কংগ্ৰেছে মমতা বেনাৰ্জী দলত যোগদান কৰিলে ৰিপুন বৰাই এয়া অভিষেক বেনাৰ্জীৰ উপস্থিতি তৃণমূল কংগ্ৰেছত যোগদান কৰিলে তেওঁৰ পত্নী যোগদান কৰিছে একেলগে প্ৰাক্তন বিধায়িকা মনিকা বৰাই যোগদান কৰিলে ভিডিঅ' টুইটাৰ হেণ্ডেলত উপলব্ধ হৈছে আৰু এই মুহূৰ্তৰ আন এক প্ৰতিক্ৰিয়াৰ খবৰ জনাম আপোনালোকক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাজ্যৰ ৰাজনীতিত বিশেষকৈ বিভিন্নজনে কংগ্ৰেছ নেতাসকলে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিভিন্নজনৰ মতে ক্ষমতাৰ বাবে ৰিপুন বৰাই কংগ্ৰেছ এৰি টিএমচি যোগদান কৰিছে ৰিপুন বৰা তৃণমূল কংগ্ৰেছত যোগদানৰ পাছতে প্ৰতিক্ৰিয়া এই ধৰণে ব্যক্ত কৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই যে ব্যক্তিগত সুবিধাৰ বাবেহে যোগ দিছে তৃণমূলক দলৰ এজন কৰ্মী গলো অলপ মনটো বেয়া লাগে এই গতিকে ৰিপুন বৰাৰ নেতৃত্বত মই নিৰ্বাচন খেলিছোঁ দুবাৰকৈ আৰু এই গতিকে বেয়া লাগিছে কিন্তু দলৰ বেয়া দিনতো দলৰ কাষত থিয় হ'ব লাগে আৰু এইটো এটা আদৰ্শ হ'ব লাগে ৰিপুন বৰাৰ নিচিনা ব্যক্তিৰ বাবে যিজনে চিভিল ছাৰ্ভিচ সেৱাৰ পৰা ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট লোৱাৰ পিছত তেখেতক দলে প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু তেওঁ মন্ত্ৰী হৈছে বিধায়ক হৈছে দুবাৰকৈ ৰাজ্যসভাৰ সাংসদ হৈছে এই গতিকে তেখেতৰ এনেধৰণৰ দল ত্যাগে আমাক কিছু মনত দুখ দিয়ে কিন্তু তেখেতে যে একমাত্ৰ নিজৰ সুবিধাৰ বাবেহে দলটোক ব্যৱহাৰ কৰিলে এই কথা যে স্পষ্ট হৈছে একমাত্ৰ তেখেতে ব্যক্তিগত লাভালাভৰ বাবে গৈছে আৰু তেখেতৰ এনে গমনে দলৰ বৃহৎ ক্ষতি নকৰে আৰু তেওঁৰ সেয়া প্ৰতিক্ৰিয়া প্ৰথম প্ৰতিক্ৰিয়া আমাৰ সাংবাদিকে লৈছিল আৰু যিহেতু কথা পাতিছিল দেৱব্ৰত শইকীয়াৰ সৈতে আমাৰ নাজিৰা সাংবাদিক নবুল কোৰে কি ক'লে লগতে সেইখিনি কথা এই মুহূৰ্তত আগবঢ়াবলৈ বিচাৰিম সেই সাক্ষাৎকাৰ আগবঢ়াম আজিৰ দিনটোৰ এক চৰ্চিত বিষয় হৈছে অসমৰ ৰাজনীতি আৰু জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰিপুন বৰাই ইতিমধ্যে কংগ্ৰেছ দল ত্যাগ কৰি তৃণমূল কংগ্ৰেছত যোগদান কৰিছে আৰু এই বিষয়ে আমি কথা পাতিম বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া দেৱৰ লগত হয় ৰিপুন বৰা ডাঙৰীয়াই আজি তেখেতৰ যিটো দলৰ তেখেতে যোৱা সময়ছোৱাত নেতৃত্ব দিছিল যিটো দলৰ তেখেতৰ নেতৃত্বত আমি বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিলোঁ সেই দলটো আজি তেওঁ ত্যাগ কৰিছে মই ভাবোঁ এইটো তেখেতৰ নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবেই গৈছে তেখেতে ৰাজ্যসভাৰ বাবে দলে দ্বিতীয়বাৰলৈ মনোনীত কৰিছিল আৰু যিহেতু তেখেতে বিৰোধী দলৰ উমৈহতীয়া প্ৰাৰ্থী আছিল এই বিৰোধীৰ মাজৰে কিছুমান সংখ্যক বিধায়কে তেখেতক ভোট নিদিয়াৰ বাবে তেখেতে পৰাজিত হ'ল তাৰপিছতো তেখেতে এতিয়া অন্য দললৈ গৈছে নিজৰ দলটো ত্যাগ কৰিছে এইটো দুৰ্ভাগ্যজনক আৰু মই ভাবোঁ তেখেতে এনেকুৱা কৰিব নালাগিছিল কাৰণ এই দলটোৱে তেখেতক বিধায়ক পদ যচাৰ উপৰিও মন্ত্ৰিত্ব দিছিল আৰু যোৱা সময়ছোৱাত দলৰ তেখেতে প্ৰদেশ কংগ্ৰেছৰ সভাপতিটোৰ এটা গুৰু দায়িত্ব পাইছিল সেই গতিকে এনেকুৱা ধৰণৰ ইমানখিনি দলে তেখেতৰ ওপৰত আস্থা ৰখাৰ পিছত দলৰ বৰ্তমান বিপৰ্যয় সময়ত ৰিপুন বৰা ডাঙৰীয়াই এনেকৈ দল ত্যাগ কৰাটোৱে তেখেতৰ যে দলৰ দলীয় স্বাৰ্থতকৈ ব্যক্তিগত স্বাৰ্থতহে কংগ্ৰেছ দলত আছিল এই কথাটোকে আমাক প্ৰতিপন্ন কৰে তেওঁ দেখা গৈছিলে বিগত সময়ছোৱাত তেওঁ কংগ্ৰেছ দলৰ পৰাই তেওঁ মন্ত্ৰিত্ব লাভ কৰিছিল তেওঁ ৰাজ্যসভাৰ সাংসদো হৈছিল তো ইমানখিনি পোৱাৰ পাছতো এটা দলক তেওঁ নোপোৱাৰ কাৰণে ত্যাগ কৰি দিছে
প্ৰকৃততে দলৰ বৰ্তমান খুব দলৰ স্থিতি মজবুত নহয়, কিন্তু তেখেতৰ দৰে নেতাসকলে এই সময়ত দলটো কেনেদৰে শক্তিশালী কৰিব পাৰি, ৰাইজৰ আস্থা ভাজন কৰিব পাৰি, এই কথাবিলাকত চিন্তা চৰ্চা কৰা গুৰুত্ব দিব লাগিছিল। কিন্তু তেখেতে যিহেতু নিদিলে, যোৱাকালি মই দেখিছোঁ বাতৰিকাকতত যে বহু ৰাজনৈতিক নেতাৰ বুদ্ধি ভ্ৰষ্ট হ'ব বুলি ভৱিষ্যতবাণী ওলাইছে। মই ভাবোঁ তেখেতো অন্যতম আমাৰ দলৰ শীৰ্ষ নেতা, তেখেতৰো বুদ্ধি ভ্ৰষ্ট হৈছে। বুদ্ধি ভ্ৰষ্ট হৈছে বুলি এইধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে দেৱব্ৰত শইকীয়া, বিৰোধী দলপতিগৰাকীয়ে এইধৰণে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰিপুণ বৰাৰ টি এম চি যোগদানৰ পিছতে। আৰু প্ৰতিক্ৰিয়া আহিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰো। ৰিপুণ বৰাৰ টি এম চি যোগদানক লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰতিক্ৰিয়া ব্যক্ত কৰি ক'লে যে সংস্থাপনৰ বাবে টি এম চিলৈ গৈছে ৰিপুণ বৰা, ক্ষমতা নোহোৱাকৈ থাকিব নোৱাৰে ৰিপুণ বৰাই। ৰিপুণ বৰা কংগ্ৰেছে গোটেই জীৱন ক্ষমতা দিলে, এইবাৰ দিবলৈ চেষ্টা কৰিছিলোঁ, কংগ্ৰেছত সুযোগ নাই বাবে দিব নোৱাৰিলো, গৃহ সমষ্টি গহপুৰতে ৰিপুণ বৰাই প্ৰাৰ্থিত্ব দিবলৈ মানুহ নাপালে। প্ৰতিক্ৰিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ। ক্ষমতাবিহীনভাৱে তেখেত থাকিব নোৱাৰে, গোটেই জীৱন কংগ্ৰেছে ক্ষমতা দিলে, এইবাৰো দিবলৈ বিচাৰিছিলে, তেখেতক এটা একমডেশ্যন লাগে, সংস্থাপন লাগে, আৰু সেই সংস্থাপনৰ সুযোগ এতিয়া তেওঁ দিলে, সংস্থাপন লাগে গহপুৰতো। তেওঁ যোৱা পৌৰসভা নিৰ্বাচনত 10খন আসনৰ ভিতৰত 5খন আসনত প্ৰাৰ্থী বিচাৰি নাপালে, আপোনালোকে জানে, নিজৰ সমষ্টি জিকা হোৱাটো মই নকওঁ, আমিও হাৰিছোঁ, কিন্তু 10খন আসনৰ 5খন ৱাৰ্ডত তেওঁ প্ৰাৰ্থী বিচাৰি নাপালে। আৰু এতিয়া তেওঁ অভিযোগ আনিছে যে দলৰ কেইজনমান নেতা মুখ্যমন্ত্ৰীৰ লগত, অসম বিধানসভাৰ মজিয়াত অসমৰ মুখ্যমন্ত্ৰী অভিযোগ আনিছিলে যে ৰিপুণ বৰা ডাঙৰীয়াই ৰাজ্যসভাৰ ইলেকশ্যনৰ সম্পৰ্কত তেখেতৰ সৈতে বাৰম্বাৰ আলোচনা কৰিছিল, অভিযোগ আনিছিলে যে বাৰম্বাৰ ফোন কৰাৰ কাৰণে লাষ্টত মই আমনি পাই পেলাই মুখ্যমন্ত্ৰীক কৈছিলোঁ, মই ৰিপুণ বৰাৰ ফোনটো ধৰাই বাদ দিলোঁ। আমি সেই প্ৰশ্ন তেওঁ সুধিবলগীয়া আছিলে এই গুৱাহাটী পৌৰসভা ইলেকশ্যনৰ পাছত, যে আপুনি কংগ্ৰেছৰ ইমান জ্যেষ্ঠ নেতা হৈ আপুনি কিয় মুখ্যমন্ত্ৰীলৈ বাৰে বাৰে ফোন কৰিছিলে, কিয় মুখ্যমন্ত্ৰীক কাবৌ কোকালি কৰিছিলে, কি অৰ্থত, কি স্বাৰ্থত, আৰু সেই প্ৰশ্ন মই সুধিছিলোঁ তেওঁ। আৰু মই কৈছিলোঁ যে আপুনি মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনাওক যে আপুনি মুখ্যমন্ত্ৰীক ফোন কৰা নাই, কাবৌ কোকালি কৰা নাই, কাৰণ মুখ্যমন্ত্ৰীয়ে কাবৌ কোকালি শব্দটো ব্যৱহাৰ কৰিছিলে বিধানসভাৰ মজিয়াত। দুধ কা দুধ পানী কা পানী তেওঁ কৈ দিয়ক, কাৰ ক'ত কাৰ লিংক আছে, আমাৰ কেৱল ক্ষমতাখিনি। আৰু তেওঁ প্ৰমাণ কৰিলে, হি হেজ প্ৰুভ হিমছেল্ফ ডেট হিজ ইণ্টিগ্ৰিটি ইজ 100% ডাউটফুল। তেওঁ সদায় এটা কথা কৈছিলে দলৰ মজিয়াত যে মই জীৱনে মৰণে কংগ্ৰেছ, মই জীৱনৰ শেষ নিশ্বাস ত্যাগ কৰালৈকে কংগ্ৰেছ হৈ থাকিম। গতিকে তেওঁৰ ইণ্টিগ্ৰিটি, তেওঁৰ বক্তব্যবিলাকৰ গুৰুত্ব, বক্তব্যবিলাকৰ বিশ্বাসযোগ্যতা, নীতিগত আস্থা কিমান, তেওঁ জীৱনে মৰণে কংগ্ৰেছত থাকিম বুলি কৈছিল, কিন্তু তেওঁ নিজৰ ক্ষমতাৰ বাবে দল ত্যাগ কৰিছে বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ। ইফালে কংগ্ৰেছক একত্ৰিত হৈ থকাটো বিচাৰে ভৱেশ কলিতাই, প্ৰদেশ বিজেপিৰ সভাপতিগৰাকীয়ে। ৰিপুণ বৰাৰ কংগ্ৰেছ ত্যাগত এইদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই। নিৰ্বাচনৰ বতৰ বেলেগ দলত যোগদান কৰিছে আৰু তেওঁলোকৰ ভাঙনি চুৰ হৈছে, ইয়ে কি সূচায় কংগ্ৰেছ দলক, যে কংগ্ৰেছ দলৰ গৰাখহনীয়া কেতিয়াবাই চুৰ হৈছে, ডিজাষ্টাৰ মেনেজমেণ্টবোৰ ৰোধ কৰিব পৰা নাই, তেওঁলোকক মানে মিটিগেশ্যনত লাগক, দলটো একত্ৰিত কৰি ৰখাৰ চেষ্টা কৰক। আছিল ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া। ইফালে কংগ্ৰেছত কোনো আস্থা নাই ৰাইজৰ, নিজৰ অস্তিত্ব ৰক্ষাৰ বাবে দল সলাইছে কংগ্ৰেছ নেতাই। ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছত যোগদানৰ পিছতে এইদৰে কটাক্ষ কৰিলে মন্ত্ৰী যোগেন মোহনে। দল ধৰিলে দল চিকিছে, তেখেতৰ দল ধৰিলে নল চিকি অসমীয়া কথা এটা আছে, তেওঁলোকৰ প্ৰতি ৰাইজৰ আস্থা নাইকিয়া হৈ গৈছে আৰু এই দলটোৱে নিশ্চিন্ন হৈ যাব অসমত, এনেকুৱা ধৰণৰ প্ৰকাশ হৈছে। তেওঁলোকে ক'ত ধৰিলে তেওঁলোকৰ অস্তিত্ব বজাই ৰাখিব পাৰিম নিজৰ, এইটো কথা চিন্তা কৰি আছে। এতিয়া আমি কৈছোৱে যে জনসাধাৰণ তেওঁলোকৰ পক্ষত নাই, যি হাৰত তেখেতসকলে 60 বছৰ শাসন কৰি অসমখন এইটো অৱস্থালৈ আনিলে, সমস্যা সমাধান নকৰিলে, জাতি জনগোষ্ঠীৰ মাজত ধৰ্মৰ নামৰ ৰাজনীতি কৰিলে, সেইবিলাক কথা ৰাইজে বুজি পাইছে। সেইকাৰণে আজি আজি আমি ইছলাম ধৰ্মী লোকো আজি বিজেপিৰ পক্ষত আহিছে, তেওঁলোকে বুজি পালে যে এই দলহে প্ৰকৃতি সমস্যা সমাধান কৰিব, তেওঁলোকৰ নাই নেতৃত্ব দিব পৰা যোগ্য ব্যক্তি নাই আৰু তেখেতসকলৰ প্ৰতি ৰাইজৰ আস্থা নাই।
আর এই ধরনের প্রতিক্রিয়া ব্যক্ত করেছে বিভিন্নজন রাজনৈতিক নেতা রিপুন বরা টিএমসি যোগদানের পিছতে আর আন কিছু প্রতিক্রিয়াও হয়েছে কংগ্রেসের কথা বেশি চিন্তা করে লাভ নাই আমি আমার লক্ষ্যত উপনীত হওয়ার বাবেহে কাম করে আছো রিপুন বরা তৃণমূল কংগ্রেসের যোগদানের পিছতে এই ধরনের প্রতিক্রিয়া ব্যক্ত করলে আঙুরলতা ডেকায় কংগ্রেসতো ইতিমধ্যে আপনাদের সকলে জানে যে এটা এটাকৈ তেওঁলোকৰ নাই যিকেইজন আছে সেইখিনি ভাঙি ভাঙি গৈ আছে আজিও জয়েন্ট যোগদান করেছে আর রিপুন বরা ডাঙরিয়া দেবে গতি তেখেতক বিষয়ে কবলগিয়া একো নাই তেখেতকলে আসলে নির্বাচন এতিয়া খেলিব লাগে কারণে খেলিছে আর মই ভাবি যে তেওঁলোকৰ প্রথমতে নিজের টিমটুক লৈ তেওঁলোকে রচনা করক টিমটো তেওঁলোকৰ ভাঙি ভাঙি গৈ আছে গতি মই ভাবি যে তেওঁলোকৰ কথা বহুত বেছি গুরুত্ব দিয়ার প্রয়োজনীয়তা নাই আমি আমার সরকারের যিখিনি ভাল কাম আছে যিখিনি পদক্ষেপ আছে সেইখিনি আমি আগত রাখি রাইজর মাজত লৈ যাব বিচাৰিছো আৰু ৰাইজৰ পৰা আমি আশীৰ্বাদ বিচাৰিছো কাৰণ প্ৰত্যাহ্বান নেওচিব পৰা যদি কোনোবা ব্যক্তি আছে সমস্যাৰ সমাধান কৰিব পৰা যদি কোনোবা ব্যক্তি আছে সেইজনে হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আর এয়া বিভিন্নজনে প্রতিক্রিয়া ব্যক্ত করার মাজতে আমি প্রতিক্রিয়াও আপনার শুনায় গেছো ইয়ার মাজতে অঙ্কিতা দত্ত কংগ্রেসের নেত্রীগিয়ে আন একটা বিস্ফোরক অভিযোগ আনিছে রিপুন বরায় কংগ্রেস এরি তৃণমূল কংগ্রেসত যোগদান করার পিছতে রিপুন বরাক লম্পট চরিত্রহীন আখ্যা দিছে অসম যুব কংগ্রেসের সভানেত্রী অঙ্কিতা দত্তই রিপুন বরা কংগ্রেসের কাম নোহা মানুষ আছিল বলে টুইটার যোগে ক্ষোভ উজাড়িছে অঙ্কিতা দত্তই লগতে রিপুন বরায় টিএমসি যোগ দিয়ার পিছত কংগ্রেসের আনন্দহে লাগিছে বলেও মন্তব্য করেছে অঙ্কিতা দত্তই